কলিয়াবৰৰ কামাখ্যা সোণাৰীগাঁও আদি অঞ্চলত অব্যাহত আছে বাঘৰ আতংক অঞ্চলটোত দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী বাঘে ইতিমধ্যে অঞ্চলটোত নিধন কৰিছে পঞ্চাশটাৰো অধিক পশুধন বাঘৰ আতংকত প্ৰশাসনে যাতায়াত বন্ধ কৰি দিছে সোণাৰীগাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা মন্দিৰ সংযোগী গড়কাপ্তানি পথটোত কিন্তু বাঘৰ সন্ত্ৰাস ৰোধ কৰাৰ ক্ষেত্ৰত এক প্ৰকাৰ ব্যৰ্থ হৈছে বন বিভাগ বুধবাৰে অঞ্চলটোত বাঘৰ মুক্ত বিচৰণৰ দৃশ্য বন্দী হল কেমেৰাত এয়া দৃশ্য আপোনালোকক দেখুৱাইছো সোণাৰীগাঁও কামাখ্যা মন্দিৰ সংযোগী গড়কাপ্তানি পথ অতিক্ৰম কৰাৰ লগতে কাষৰীয়া চাহ বাগিচা অঞ্চল এটাত ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰাৰ দৃশ্য বন্দী হৈছে কেমেৰাত বাঘৰ মুক্ত বিচৰণত অঞ্চলটোৰ সৃষ্টি হৈছে তীব্ৰ আতংকৰ